এই সাতটা শুভ সপোন দেখিলে কাকো নক'ব। নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক মোৰ চেনেল সপোনৰ ৰহস্যলৈ স্বাগতম জনালোঁ। বন্ধু বান্ধৱীসকল, আজি এই সপোনৰ ভিডিঅ'টিত আমি এনেকুৱা সাতটা শুভ সপোনৰ বিষয়ে ক'ম যিটো আপোনালোকে যদি সপোনত দেখে আপোনালোকে কাকো নক'ব, কাৰণ এনেকুৱা মনা হয় যদি কোৱা যায় তেন্তে কি হয়, সেই সপোনৰ যিটো ফল সেই ফলটো পোৱা নাযায়। আহক তেন্তে বন্ধু বান্ধৱীসকল, এতিয়া আমি জানো সেই সাতটা শুভ সপোনৰ বিষয়ে যিটো দেখিলে কাকো ক'ব নাপায়। এক নম্বৰতে বৈ থকা পানী। বন্ধু বান্ধৱীসকল, সপোনত যদি আপোনালোকে বৈ থকা পানী দেখে তেন্তে কেতিয়াও এই সপোনটো কাকো নক'ব, কাৰণ এই সপোনটো শুভ সপোন হয় আৰু এই সপোনে এইটোৱে সংকেত কৰে যে আহিব লগা সময়ত বা ভৱিষ্যতে তেওঁ মানে আপোনাৰ জীৱনত উন্নতি হ'ব, লগতে আপোনাৰ ধন লাভ হ'ব। দ্বিতীয়তে পদুম ফুল। পদুম ফুল দেখাও শুভ সপোন মনা হৈছে। এইটো যদি সপোন এজন ব্যক্তি বা মহিলাই দেখে তেন্তে এই সপোনে এইটোৱে সংকেত কৰে যে ভৱিষ্যতে তেওঁ ধন লাভ হ'ব। তৃতীয়তে সেউজীয়া বননি বা সেউজীয়া দেখা। স্বপ্ন যদি শাস্ত্ৰ অনুসাৰে যদি কোনোবা ব্যক্তি বা মহিলাই যদি সপোনত যদি সেউজীয়া মানে ঘাঁহ বননি দেখে তেন্তে এই সপোনে এইটোৱে সংকেত কৰে যে তেওঁৰ যদি বহু দিনৰ পৰা ৰখি থকা কিবা কাম আছে সেই কামটো তেওঁ পূৰ্ণ হ'ব। চতুৰ্থতে গংগা নদী। সপোনত যদি গংগা নদী দেখা যায় তেন্তেও বহুত ভাল মনা হৈছে। সপোনত যদি এজন ব্যক্তি বা মহিলাই যদি গংগা নদী দেখে তেন্তে এই সপোনে এইটোৱে সংকেত কৰে যে তেওঁৰ জীৱনৰ কষ্টবোৰ শেষ হয়, তেওঁৰ জীৱনটো সুখময় হ'ব। পঞ্চমতে নিজৰ মৃত্যু হোৱা দেখা। সপোনত যদি নিজৰ মৃত্যু হোৱা দেখে তেন্তে এই সপোনটো বহুত ভাল সপোন মনা হৈছে। এই সপোনে এইটোৱে সংকেত কৰে যে যি ব্যক্তিয়ে এই সপোন দেখিছে তেওঁৰ মৃত্যু হোৱা তেওঁৰ আয়ু দীৰ্ঘায়ু হ'ব। ষষ্ঠতে ভগৱানক দেখা। সপোনত যদি ভগৱানক দেখে, যি ভগৱানকো নেদেখক যদি ভগৱানক দেখে তেন্তে এই সপোনো ভাল সপোন মনা হৈছে। এই সপোনক সকাৰাত্মক সপোন মনা হৈছে। এই সপোনে এইটোৱে সংকেত কৰে যে তেওঁৰ মনৰ সকলো কামনা পূৰ্ণ হ'ব, লগতে তেওঁৰ জীৱনত সকাৰাত্মক শক্তি লৈ তেওঁ আগবাঢ়িব পাৰিব। সপ্তমতে মা দেউতাক। যদি সপোনত কোনোবাই মা দেউতাক দেখে তেন্তেও এই সপোন বহুত ভাল সপোন মনা হৈছে। এই সপোনে এইটোৱে সংকেত কৰে যে তেওঁৰ জীৱনত মান সন্মান বাঢ়িব। গতিকে বন্ধু বান্ধৱীসকল, এয়া আছিলে এনেকুৱা সাতটা শুভ সপোন যিটো দেখিলে কাকো ক'ব নাপায়। ঠিক আছে, যদি আপোনালোকক মোৰ এই ভিডিঅ'টি ভাল লাগিছে তেন্তে এটা লাইক কৰিব, লগতে মোৰ ভিডিঅ'বোৰ শ্বেয়াৰ কৰিব, লগতে মোক কমেণ্ট কৰি জনাব কেনেকুৱা লাগিল মোৰ ভিডিঅ'টি, বা আগলৈ কিবা সপোনৰ বিষয়ে ভিডিঅ' মানে জানিব বিচাৰিছে মোক কমেণ্ট কৰি জনাব। ঠিক আছে, লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, তাৰে ওচৰত থকা নটিফিকেশ্যন বেলখন প্ৰেছ কৰি দিব, কাৰণ আপোনালোকে যদি নটিফিকেশ্যন বেলখন প্ৰেছ কৰে তেন্তে মই আগলৈ এনেকুৱা সপোনৰ বিষয়ে ভিডিঅ' আনিলে আপোনালোকে প্ৰথমতে নটিফিকেশ্যন পাই যাব। ধন্যবাদ।